এতিয়া আমি চাওঁ জেন্ডাৰ মানে কি
জেন্ডাৰ অসমীয়া প্ৰতিশব্দ হৈছে লিংগ আৰু জেন্ডাৰ বা লিংগৰ যিটো ধাৰণা এই ধাৰণাটো এটা সামাজিকভাৱে গঢ়ি তোলা ধাৰণা যিটো ধাৰণাই ল'ৰা ছোৱালী এইবিলাকৰ মাজত যিবিলাক প্ৰভেদ বা ভিন্নতাৰ সৃষ্টি কৰিছে বা ল'ৰা এনেদৰে থাকিব লাগে ছোৱালী এনেদৰে থাকিব লাগে যিবিলাক ব্যৱস্থা এই গোটেই ব্যৱস্থাবিলাক সমাজে সৃষ্টি কৰা এটা ব্যৱস্থা ঠিক আছে এতিয়া লিংগ তুমি কোৱা জেণ্ডাৰ বুলি ক'লে কি বুজো আমি কথা তুমি কি বুজি পাইছা জেণ্ডাৰ বুলি কোৱা কোনে কৈছা এনেকে কোনে কৈছা তুমি উঠা এতিয়া তই কচোন জেণ্ডাৰ মানে কি বুজি পালি মেম এইবিলাক কৰা কি বুজিলে হ'ল মূৰ্খ ক্লাছত অথনি কৈ এইটোকে বুজি পালি ওলা গেট আপ গেট আপ ফ্ৰম মাই ক্লাছ আৰু তোমাৰ মই আগতেও কৈছো তুমি ছোৱালীৰ লগত কিয় ল'ৰাৰ লগত বহা যোৱা যোৱা ল'ৰাৰ লগত যোৱা আৰু তুমি কিয় তুমি ৰাতিলে কিয় বহিছা কি কাৰণে বহিছা কেনে যোৱা ছোৱালী ছোৱালীৰ লগত বহা ল'ৰাৰ লগত বহা সদায় কৰিব লাগে আজি বা কোনো মিক্স হৈ নগ'ল বিং এন ইণ্ডিভিজুৱেল আমি এটা কথা জানিব লাগিব যে আমি কেনেকৈ খাম কেনেকৈ থাকিম এইখিনি আমি নিজে সিদ্ধান্ত ল'ব পৰা হ'ব লাগিব ঠিক আছে আৰু কাইলৈ পৰা তুমি কিন্তু ল'ৰা ল'ৰাভাৱে বহিবি আৰু ছোৱালী ছোৱালীভাৱে বহিবি ঠিক আছে আৰু দিম্পল টুপি চুলি কাটিলে আৰু ভালকে থাকিবা যেনে থাকিবা থেংক ইউ আমি জেঠাইহঁতৰ ফালে যাওঁ আমাৰ অহা দেৰি হ'ব বুলি যাব নালাগে।
লীনা লীনা এ সোনকালে ওলাই আহ, বৰ সময় নষ্ট নকৰিবি। ল'ৰাটোক লগত লৈ আহিলেনো আপোনাৰ কি সমস্যা? I am totally frustrated. সমাজখনৰ ওচৰত মই কিমান তলম কৰি থাকিম? কোনখন সমাজ? যিখন সমাজে আমাক নিজৰ মতে জীয়াই থাকিবলৈ নিদিয়ে। মই আশা কৰোঁ মোৰ ল'ৰাটোৱে মোৰ বংশৰ গৌৰৱ যুগ যুগান্ত দেখিব। আৰু সেইবাবেই আমি তাৰ ভাল পোৱা বেয়া পোৱা ইচ্ছা অনিচ্ছা আদিবোৰ মাৰি পেলাইছোঁ। প্ৰকৃতিয়ে যাক যেনেকৈ যি দিছে সেয়াইতো প্ৰাকৃতিক। Thank you.
আমি সব একেলগে যাও। সৌ দূরলৈকে হালধীয়া বিলাক দেখিছ, আজি আমি খোজ কাঢ়িয়ে থাকিম বল। ৰে ৰা ৰে ৰা।